নমস্কাৰ, আমাৰ এই বিশেষ অনুষ্ঠানটিলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আপুনি চাই আছে জবছ ইনফো এট 18। জবছ ইনফো এট 18ত আমি আপোনালোকক জনাবলৈ যত্ন কৰিম কোনবোৰ বিভাগত ক'ত কি ধৰণৰ পদ খালী হৈছে, কিমান পদ খালী হৈছে আৰু তাৰ বাবে যি কোৱালিফিকেশ্যন বা যি শিক্ষাগত অৰ্হতা সেয়া কেনেকুৱা হ'ব, দা দৰমহা কেনেকুৱা আৰু লগতে সেই পদবোৰৰ কি কি আন দিশ আছে, এই গোটেইখিনি কথা আপোনালোকক আমি বুজাই যাম আৰু লগতে আমি জনাই যাম। যি ধৰণৰ নিবনুৱা সমস্যা সমাধানৰ ক্ষেত্ৰত চৰকাৰৰ ফালৰ পৰা কিছু পদক্ষেপ লোৱা হৈছে, বিশেষকৈ নিযুক্তিৰ ক্ষেত্ৰত কিছু ব্যৱস্থা লোৱা হৈছে, সেই নিযুক্তি প্ৰক্ৰিয়াৰ ক্ষেত্ৰত কিছু তথ্য আছে, সেই তথ্যখিনি আমি আপোনালোকক জনাবলৈ যত্ন কৰিম। আৰু এগৰাকী বিশেষ ব্যক্তিও আমাৰ সৈতে সংযুক্ত হ'ব, তেখেতৰ সৈতে আপুনি কথা পাতিব পাৰিব যদিহে আপুনি এই পদত চাকৰি বিচাৰি আছে বা আপুনি চাকৰি প্ৰত্যাশী, সেই বিষয়ে যদি আপুনি জানিবলৈ বিচাৰে তেনেহ'লে আমি কিছু সময় পিছতে তেখেতৰ সৈতে আমি যোগাযোগ কৰিম। আপুনিও ফোন নাম্বাৰ আমি ফোন লাইন খুলি দিম, আপুনিও ফোন কৰি আপোনাৰ যদি কিবা প্ৰশ্ন আছে তেওঁৰ সৈতে কথা পাতিব পাৰিব, প্ৰশ্ন তেওঁক সুধিব পাৰিব। কিন্তু তাৰ পূৰ্বে জনাই ল'বলৈ বিচাৰিছোঁ ক'ত কি কি ধৰণৰ পদ খালী হৈছে বিভিন্ন বিভাগৰ কথা। প্ৰথমে আৰম্ভ কৰিম ESIC-ৰ পৰা। ESIC-ৰ 1,120 পদত নিযুক্তিৰ সুযোগ আহিছে। ইনচুৰেঞ্চ মেডিকেল অফিচাৰৰ গ্ৰেড 2 এলোপেথিকৰ 1,120 পদ খালী হৈছে। এয়া আমি ESIC-ৰ যি পদ খালী হোৱা যিকেইটা পদ খালী হৈছে আমি প্ৰথমে সেই তথ্য আপোনালোকলৈ আগবঢ়াবলৈ বিচাৰিছোঁ। পুনৰ জনাম যে ESIC-ৰ 1,120 পদত নিযুক্তিৰ সুযোগ আহিছে। ইনচুৰেঞ্চ মেডিকেল অফিচাৰ গ্ৰেড 2 এলোপেথিৰ 1,120 পদ খালী হৈছে। ইফালে 1,120 পদৰ ভিতৰত অসংৰক্ষিত পদৰ সংখ্যা 459, SC-ৰ বাবে যি সংৰক্ষিত পদ সেয়া 158, OBC-ৰ ক্ষেত্ৰত 303 পদ খালী আছে আৰু আৰ্থিকভাৱে পিছপৰা প্ৰাৰ্থীৰ বাবে 112 পদ সংৰক্ষিত হৈ আছে। মুঠ যি পদৰ ভিতৰত 90 পদ দিব্যাংগ শ্ৰেণীৰ প্ৰাৰ্থীৰ বাবে বিশেষভাৱে সংৰক্ষিত হৈ আছে। পুনৰ জনাম, ইয়াৰ ক্ষেত্ৰত মুঠ পদৰ ভিতৰত 90 পদ দিব্যাংগ শ্ৰেণীৰ প্ৰাৰ্থীৰ বাবে বিশেষভাৱে সংৰক্ষিত হৈ আছে। আপুনি যিখিনি আপুনি তথ্য জানিবলৈ বিচাৰিছে সেই তথ্য আমি আপোনালোকক টিভিৰ পৰ্দাটো দিবলৈ যত্ন কৰিছোঁ, টেলিভিশ্যনৰ পৰ্দাটো আপুনি দেখিছে সেই একেধৰণৰ তথ্যখিনি, ৱেবছাইট কি, গোটেইখিনি তথ্য দাঙি ধৰিছোঁ। লগতে জনাবলৈ বিচাৰিম যে আবেদনকাৰী চৰকাৰী স্বীকৃতিপ্ৰাপ্ত চিকিৎসা মহাবিদ্যালয়ৰ পৰা MBBS ডিগ্ৰীধাৰী হোৱাৰ লগতে কম্পালচৰী ৰোটেটিং ইণ্টাৰ্ণশ্বিপ সম্পূৰ্ণ কৰিব লাগিব। দৰমহাৰ নিৰিখ 56,100 টকাৰ পৰা 1,77,500 টকালৈ। এয়া দৰমহাৰ নিৰিখ, পুনৰ জনাম, 56,100ৰ পৰা 1,77,500 টকালৈ। দৰমহাৰ উপৰিও DA, NPA, HRA আৰু ট্ৰান্সপৰ্ট এলাৱেন্স লাভ কৰিব। বয়স 31 জানুৱাৰী 2022 সৰ্বোচ্চ 35 বছৰ হ'ব পাৰিব। যি ৱেবছাইট সেয়া আমি টিভিৰ পৰ্দাত আপোনালোকক দাঙি ধৰিছোঁ, দেখুৱাইছোঁ ইতিমধ্যে সেই ৱেবছাইট। ইফালে আপুনি দেখিছে ৱেবছাইট www.esic.nic.in। এই ৱেবছাইটত আপুনি অনলাইন যোগে কৰিব পাৰিব আবেদন। আবেদনৰ অন্তিম তাৰিখ হৈছে 31 জানুৱাৰী। পুনৰ কৈছোঁ, 1,120 পদ আৰু আবেদনৰ অন্তিম তাৰিখ 31 জানুৱাৰী, অৰ্থাৎ এতিয়াও কিছু সময় আপোনাৰ হাতত আছে যদিহে আপুনি ইচ্ছুক। আৰু ৱেবছাইট য'ত আপুনি এপ্লাই কৰিব লাগিব, আবেদন কৰিব লাগিব, সেই ৱেবছাইট হৈছে www.esicnic.in। ঠিক আছে, ইয়াৰ পিছত আমি আন ক'ত পদ খালী হৈছে সেয়া আপোনালোকক জনাবলৈ বিচাৰিছোঁ, চাই লওঁ আহক। এইবাৰ আৰক্ষী বিভাগলৈ আহিছোঁ। আৰক্ষীত SI-ৰ 320 SI পদ খালী হৈছে। পুনৰ জনাম, আৰক্ষী বিভাগত SI-ৰ 320 পদ খালী হৈছে। আসাম কমাণ্ডো বেটালিয়নত কনষ্টেবলৰ AB-ৰ পদকেইটা পূৰণ কৰা হ'ব আৰু 320 ভিতৰত কনিষ্টেবল পুৰুষ আৰু ট্ৰান্সজেণ্ডাৰৰ 314 পদ পূৰণ কৰা হ'ব। মহিলাৰ ক্ষেত্ৰত মহিলা কনিষ্টেবলৰ 6 সংৰক্ষিত পদ খালী থাকিব। বয়সৰ সীমা হ'ব লাগিব, পুনৰ জনাম, 1 জানুৱাৰী 2021 20ৰ পৰা 24 বছৰ হ'ব লাগিব। পুনৰ এবাৰ জনাইছোঁ, 20ৰ পৰা 24 বছৰ হ'ব লাগিব, 1 জানুৱাৰী 2021। আবেদনকাৰী কলা বাণিজ্য বিজ্ঞানৰ স্নাতক ডিগ্ৰীধাৰী হ'ব লাগিব। প্ৰাৰ্থীৰ নাম নিয়োগ বিনিময় কেন্দ্ৰত পঞ্জীয়নভুক্ত হ'ব লাগিব, হোৱাৰ লগতে অসমীয়া ভাষাত দক্ষতা থকাটো লাগিব। সাধাৰণ শ্ৰেণীৰ পুৰুষ আৰু ট্ৰান্সজেণ্ডাৰ প্ৰাৰ্থীৰ ক্ষেত্ৰত শৰীৰৰ ন্যূনতম উচ্চতা সেয়া 167 চেণ্টিমিটাৰ হ'ব লাগিব। মহিলাৰ প্ৰাৰ্থীৰ ক্ষেত্ৰত শৰীৰৰ ন্যূনতম উচ্চতা 162 চেণ্টিমিটাৰ হ'ব লাগিব। দৰমহাৰ নিৰিখ মাহে 14,000 টকাৰ পৰা 60,500 টকাসহ 8,700 টকাৰ গ্ৰেড পে লাভ কৰিব তেওঁলোকে।
অসম আৰক্ষীৰ ৱেবছাইট www.slprbassam.inত আপুনি এপ্লাই কৰিব পাৰিব, আবেদন কৰিব পাৰিব, অনলাইন আবেদন আপুনি কৰিব পাৰিব যদি আপুনি ইচ্ছুক এই পদ পূৰণৰ বাবে বা এই পদৰ বাবে আপুনি এপিয়াৰ হ'বলৈ। আবেদনৰ অন্তিম তাৰিখ 21 জানুৱাৰী। পুনৰ আপোনালোকক জনাইছোঁ যে ৱেবছাইট আপুনি টিভিৰ পৰ্দাত নিশ্চয়কৈ দেখিছে। ৱেবছাইটৰ লগতে আন যিখিনি তথ্য পুনৰবাৰ কৈ দিবলৈ বিচাৰিম। আৰক্ষী বিভাগত চাকৰি খালী হৈছে, চাকৰি পদ খালী হৈছে, চাকৰি ওলাইছে SR 320টা পদ, আৰু আছাম কমাণ্ডো বেটালিয়নত কনষ্টেবল AB-ৰ পদ কেইটা পূৰণ কৰা হ'ব। 320টাৰ ভিতৰত কনষ্টেবল কনিষ্টেবল পুৰুষ আৰু ট্ৰান্সজেণ্ডাৰৰ 314টা পদ পূৰণ কৰা হ'ব। মহিলা কনিষ্টেবলৰ ক্ষেত্ৰত 6টা সংৰক্ষিত পদ খালী থাকিব। বয়স 1 জানুৱাৰী 2021লৈ 20ৰ পৰা 24 বছৰ হ'ব লাগিব। আবেদনকাৰী হ'ব পাৰিব কলা বাণিজ্য বা বিজ্ঞানৰ স্নাতক ডিগ্ৰীধাৰী হ'ব লাগিব। প্ৰাৰ্থীৰ নাম নিয়োগ কেন্দ্ৰত পঞ্জীয়নভুক্ত হ'ব লাগিব আৰু লগতে অসমীয়া ভাষাৰ দক্ষতাটো থাকিব লাগিব। সাধাৰণ শ্ৰেণীৰ পুৰুষ আৰু ট্ৰান্সজেণ্ডাৰ প্ৰাৰ্থীৰ ক্ষেত্ৰত শৰীৰৰ ন্যূনতম উচ্চতা 167 চেণ্টিমিটাৰ ক্ষমা কৰিব আৰু মহিলা প্ৰাৰ্থীৰ ক্ষেত্ৰত শৰীৰৰ ন্যূনতম উচ্চতা হ'ব লাগিব 162 চেণ্টিমিটাৰ। আৰু এয়া অসম আৰক্ষীৰ পদৰ সম্পৰ্কে আপোনালোকক জনালোঁ। আৰু এইধৰণে আমি আৰু বাকী বহুকেইটা বিভাগত ক'ত ক'ত পদ খালী হৈছে, চাকৰি ওলাইছে, আমি সেইখিনি আপোনালোকক জনাই যাম। কিন্তু আপুনি যদি ফোন কৰিবলৈ বিচাৰিছে, সম্পৰ্কে কিবা জানিবলৈ বিচাৰিছে, পুনৰ জনাইছোঁ কিছু সময়ৰ পিছতে আমাৰ সৈতে অতিথি সংযুক্ত হ'ব। আমি তেওঁলোকৰ সৈতে ফোন লাইন খুলি দিম আৰু তেওঁলোকক আপুনি ফোন কৰি জানিব পাৰিব, আপোনাৰ যদি কিবা প্ৰশ্ন আছে তেওঁৰ পৰা ল'ব পাৰিব। আন এক বিষয় লৈ আহিছোঁ, ৰাজ্যিক মাদক দ্ৰব্য বিৰোধী নিবাৰণী পৰিষদত 48টাকৈ পদ খালী হৈছে। পুনৰ জনাম, ৰাজ্যিক মাদক দ্ৰব্য বিৰোধী নিবাৰণী পৰিষদত সেয়া 48টা পদ খালী হৈছে। 27 জানুৱাৰীৰ ভিতৰত কৰিব পাৰিব আপুনি আবেদন। প্ৰজেক্ট কোঅৰ্ডিনেটৰ কাম ভোকেশ্যনেল কাউন্সিলৰত 6টা পদ খালী আছে। একাউণ্টেণ্ট কাম ক্লাৰ্ক এই পদত 6টা পদ খালী হৈছে। ডক্টৰৰ পদৰ বাবে 6টা পদ খালী হৈছে, 6টা পদ ওলাইছে। কাউন্সিলৰৰ বাবে পদ 6টা খালী হৈছে। ছ'চিয়েল ৱৰ্কাৰৰ বাবে পদ খালী হৈছে 6টা। চাইক'লজিষ্টৰ পদ 6টা খালী হৈছে। নাৰ্ছৰ 6টা পদ খালী হৈছে। ৱাৰ্ড বয়ৰ 6টা পদ খালী হৈছে। আৰু এই গোটেই পদখিনি পুনৰ জনাম, এই গোটেই পদখিনি তিনিচুকীয়া, ডিব্ৰুগড়, গোলাঘাট, শোণিতপুৰ, কামৰূপ মহানগৰ আৰু বৰপেটা জিলাত খালী হৈছে। প্ৰজেক্ট কোঅৰ্ডিনেটৰ কাম ভোকেশ্যনেল কাউন্সিলৰৰ পদৰ প্ৰাৰ্থী ছ'চিয়েল ৱৰ্ক বা ছ'চিয়লজি বা ছ'চিয়েল ছায়েন্সৰ বিষয়ত স্নাতক ডিগ্ৰীধাৰী হ'ব লাগিব। লগতে মাদক দ্ৰব্য বিৰোধী প্ৰতিষ্ঠানত এবছৰীয়া কৰ্মৰ অভিজ্ঞতা এক্সপিৰিয়েঞ্চ তেওঁৰ এবছৰীয়া এক্সপিৰিয়েঞ্চ তেওঁৰ প্ৰয়োজন হ'ব। দৰমহাৰ নিৰিখ 15,000 টকা হ'ব। ইফালে যি দ্বিতীয়টো পদ খালী হৈছে একাউণ্টেণ্ট কাম ক্লাৰ্ক, আৰু সেই পদৰ বাবে সেই পদৰ প্ৰাৰ্থী কমাৰ্চৰ হ'ব লাগিব। কমাৰ্চৰ স্নাতক ডিগ্ৰীধাৰী হোৱাৰ লগতে একাউণ্টেণ্ট আৰু কম্পিউটাৰৰ জ্ঞান থকাটো হ'ব লাগিব। দৰমহাৰ নিৰিখ 10,000 টকা। ডক্টৰ পদ প্ৰাৰ্থীৰ MBBS ডিগ্ৰীধাৰী তেওঁলোক হ'বই লাগিব। ডক্টৰ পদৰ প্ৰাৰ্থী হোৱাৰ লগতে তেওঁলোকৰ যি এডিকশ্যন মেডিচিন বিষয়ত প্ৰমাণ পত্ৰধাৰী তেওঁলোক হ'ব লাগিব। দৰমহাৰ নিৰিখ 16,500 টকা। ইফালে কাউন্সিলৰ পদৰ প্ৰাৰ্থী ছ'চিয়েল ৱৰ্ক, ছ'চিয়লজি, চাইক'লজি, কমিউনিটি ছায়েন্সৰ বিষয়ত স্নাতক ডিগ্ৰীধাৰী হোৱাটো বাঞ্ছনীয় আৰু লগতে কাউন্সেলিং কৰাৰ তেওঁলোকৰ এবছৰীয়া কৰ্ম অভিজ্ঞতা এক্সপিৰিয়েঞ্চ তেওঁলোকৰ থাকিব লাগিব। দৰমহাৰ নিৰিখ 12,500 টকা। চাইক'লজিষ্ট পদৰ প্ৰাৰ্থী চাইক'লজি কাম কমিউনিটি ছায়েন্সৰ বিষয়ত ডিগ্ৰীধাৰী হোৱাৰ লগতে গভৰ্ণমেণ্ট বা চৰকাৰী বা কোনোবা চৰকাৰী সংস্থা অৰ্থাৎ NGOত ডি এডিকশ্যন মেডিচিন বিভাগত এবছৰীয়া কৰ্ম অভিজ্ঞতা থাকিব লাগিব। দৰমহাৰ নিৰিখ 12,500 টকা। নাৰ্ছৰ পদৰ বাবে যিখিনি অৰ্হতা, যিখিনি আপোনাক প্ৰয়োজন হ'ব, নাৰ্ছ পদৰ বাবে প্ৰাৰ্থীৰ নাৰ্ছিঙৰ ডিপ্ল'মাধাৰী হোৱাৰ লগতে গভৰ্ণমেণ্ট মেডিকেল ইনষ্টিটিউচনৰ পৰা প্ৰশিক্ষণ প্ৰাপ্ত হ'ব লাগিব। দৰমহাৰ নিৰিখ 11,000 টকা। ৱাৰ্ড বয় পদৰ প্ৰাৰ্থী দশম শ্ৰেণী উত্তীৰ্ণ হোৱাৰ লগতে মাদক দ্ৰব্য নিৰ্বাৰণী যি কেন্দ্ৰ বা স্বাস্থ্য প্ৰতিষ্ঠান তাত কৰ্ম অভিজ্ঞতা থকা হ'ব লাগিব। দৰমহাৰ নিৰিখ 11,000 টকা। আবেদনকাৰীসকলে অফিচ অব দ্য ষ্টেট এণ্টি ড্ৰাগ এণ্ড প্ৰহিবিশ্যন কাউন্সিল আছাম শিলপুখুৰী গুৱাহাটীৰ ঠিকনা যাৱতীয় নথিপত্ৰ প্ৰত্যাহিত প্ৰতিলিপিসমূহ আপুনি প্ৰেৰণ কৰিব লাগিব। পুনৰ এবাৰ জনাম যে ঠিকনা, সেই ঠিকনা কি? সেই ঠিকনা হৈছে অফিচ অব দ্য ষ্টেট এণ্টি ড্ৰাগ এণ্ড প্ৰহিবিশ্যন কাউন্সিল আছাম শিলপুখুৰীৰ কাৰ্যালয় শিলপুখুৰী গুৱাহাটী 3। এই ঠিকনাত যাৱতীয় নথি পত্ৰ আপুনি প্ৰতিলিপিখিনি, যিখিনি প্ৰতিলিপিৰ প্ৰয়োজন হয় সেয়া আপুনি প্ৰেৰণ কৰিব লাগিব এই চাকৰিত আবেদন কৰিবৰ বাবে। আন এক পদলৈ আহিছোঁ, বা আন যি পদ খালী হৈছে সেই বিভাগ হৈছে চিকিৎসা সঞ্চালকালয়ত 962টা পদ খালী হৈছে।
সেই সম্পৰ্কত কি কি আপোনাক অৰ্হতা লাগিব, শিক্ষাগত অৰ্হতা, আৰু লগতে আন কি কি পদকেইটাত কি কি আছে? চিকিৎসা সঞ্চালকালয়ত 926 পদ খালী যি হৈছে, চিকিৎসা শিক্ষা সঞ্চালকালয়ত গ্ৰেড 3 টেকনিকেলত 257 পদ খালী হৈছে, গ্ৰেড 3 নন টেকনিকেলত 127 পদ খালী হৈছে, গ্ৰেড 4ৰ 578 পুনৰ জনাইছোঁ, গ্ৰেড 4ৰ 578 পদ খালী হৈছে। আৰু এই খালী পদসমূহ মেডিকেল কলেজ, মেডিকেল হাস্পাতাল, দন্ত কলেজ, ডেণ্টেল কলেজ, নাৰ্ছিং কলেজ আৰু পেৰামেডিকেল ইনষ্টিটিউটসমূহত পূৰণ কৰা হ'ব। আগ্ৰহী প্ৰাৰ্থীসকলে শৈক্ষিক তেওঁলোকৰ অৰ্হতা, অভিজ্ঞতা, বয়স, শ্ৰেণীকে ধৰি অনলাইনযোগে আবেদন দাখিল কৰিব পাৰিব। আগ্ৰহী প্ৰাৰ্থীসকলে বিভাগীয় যি ৱেবছাইট জনাম, আপুনি টিভিৰ পৰ্দাটো আপুনি গম পাই আছে ক'ত কিমানটা পদ খালী হৈ আছে, কিন্তু ৱেবছাইটটো পুনৰ জনাম, www.dme.assam.gov.in। এই ৱেবছাইটত আপুনি ভিজিট কৰিব পাৰিব আৰু তাত আপুনি অনলাইন যোগেদি আবেদন কৰিব লাগিব। পুনৰ জনাইছোঁ, অনলাইন যোগে আবেদন দাখিলৰ আৰম্ভণি আপুনি কৰিব পাৰিব। আৰম্ভণি আৰু অন্তিম যি তাৰিখ সেয়া বৰ্তমানলৈকে অৱশ্যে ঘোষণা কৰা হোৱা নাই। এয়া আমি যি চিকিৎসা সঞ্চালকালয় তাত খালী হোৱা পদকেইটাৰ বিষয়ে আমি জনাইছোঁ সবিস্তাৰে। বহুকেইটা পদ খালী হৈছে, 962 পদ খালী হৈছে। যদি আপুনি আগ্ৰহী আৰু যদি আপুনি এপ্লাই কৰিবলৈ বিচাৰে চিকিৎসা শিক্ষা সঞ্চালকালয়ৰ এই পদকেইটাত আপুনি এপ্লাই কৰিব পাৰে। ইতিমধ্যে আপোনালোকক টিভিৰ পৰ্দাটো দেখুৱাইছোঁ আৰু লগতে জনায়ো ক'লোঁ যে ক'ত কি কি অৰ্হতা লাগিব। আপুনি বিভাগীয় ৱেবছাইট www.dme.assam.gov.in ইয়াত আপুনি ভিজিট কৰিব পাৰিব। আৰু যি আবেদনৰ যি দাখিলৰ আৰম্ভণি আৰু অন্তিম তাৰিখ বৰ্তমানলৈকে সেয়া ঘোষণা হোৱা নাই। পৰৱৰ্তী সময়ছোৱাত আমি আপোনালোকক জনাই যাম। এতিয়া আন এক বিভাগলৈ আহিম। আন বিভাগ অৰ্থাৎ বন বিভাগ, বন বিভাগতো পদ খালী হৈছে। কি কি পদ খালী হৈছে সেয়া জনাবলৈ বিচাৰিম। বন বিভাগত ৰেঞ্জাৰৰ 50 পদ খালী হৈছে। 50 পদৰ ভিতৰত অসংৰক্ষিত 35 পদ আছে, OBC MOBC 5 ST প্লেইনছৰ 2 পদ খালী হৈছে, ST হিলছৰ 2 পদ খালী হৈছে, SCৰ বাবে 1 পদ আৰু আৰ্থিকভাৱে পিছপৰা প্ৰাৰ্থীৰ ক্ষেত্ৰত 5 পদ সংৰক্ষিত থাকিব। প্ৰাৰ্থী চৰকাৰী স্বীকৃতিপ্ৰাপ্ত শিক্ষা অনুষ্ঠান এগ্ৰিকালচাৰ, বটনী, কেমিষ্ট্ৰি, কম্পিউটাৰ এপ্লিকেশ্যনছ, কম্পিউটাৰ ছায়েন্স, ইঞ্জিনিয়াৰিং, এনভাইৰমেণ্টেল ছায়েন্স, ফৰেষ্ট্ৰি, জিঅলজি, হৰ্টিকালচাৰ, মেথমেটিক্স, ফিজিক্স, ষ্টেটিষ্টিক্স, ভেটেনেৰী ছায়েন্স, জিঅলজি বিষয়ত ছায়েন্স বা ইঞ্জিনিয়াৰিঙৰ পৰা স্নাতক ডিগ্ৰীধাৰী হোৱাটো বাঞ্ছনীয়। প্ৰাৰ্থীৰ বয়স 1 জানুৱাৰী 2021 চনলৈ 21ৰ পৰা 38 বছৰৰ ভিতৰত হ'ব লাগিব। অৰ্থাৎ যদি আপোনাৰ আটাইতকৈ যি শেষৰ বয়সৰ সীমা সেয়া 38 বছৰ। দৰমহাৰ নিৰিখ PB3ৰ আধাৰত 22,000 পৰা 97,000 সহ 10,300 গ্ৰেড পে আপুনি লাভ কৰিব। আবেদনৰ অন্তিম তাৰিখ 27 জানুৱাৰী 2022। আবেদন কৰিবলৈ ৱেবছাইট যি হৈছে সেয়া ৱেবছাইট হৈছে https://apscrecruitment.in apscrecruitment.in এই মেইন ৱেবছাইট। এই ৱেবছাইটত আপুনি লগ ইন কৰিব পাৰিব বা এই ৱেবছাইট আপুনি ভিজিট কৰি তাত আবেদন কৰি বাকীখিনি তথ্য আপুনি লাভ কৰিব পাৰিব। এতিয়া আন এক পদৰ বিষয়ে জনাবলৈ বিচাৰিছোঁ। 6 পদ খালী হৈছে তেজপুৰ বিশ্ববিদ্যালয়ত। UGC ষ্ট্ৰাইড কম্পনেণ্ট 1ৰ প্ৰকল্পৰ অধীনত প্ৰজেক্ট এছিষ্টেণ্টৰ 6 পদ খালী হৈছে। প্ৰজেক্ট এছিষ্টেণ্টৰ প্ৰাৰ্থী AICTEৰ দ্বাৰা স্বীকৃতিপ্ৰাপ্ত কলেজ বা ইনষ্টিটিউটৰ পৰা উত্তীৰ্ণধাৰী হ'ব লাগিব, অৰ্থাৎ তেওঁলোক তাৰ পৰা উত্তীৰ্ণ হ'ব লাগিব। প্ৰাৰ্থীগৰাকীয়ে গড়ে 60% নম্বৰৰ সৈতে টেক্সটাইল টেকনলজি বা টেক্সটাইল ডিজাইনৰ বিষয়ত ইঞ্জিনিয়াৰিং ডিপ্ল'মাধাৰী হোৱাটো লাগিব বা হোৱাটো প্ৰয়োজনীয়, নতুবা টেক্সটাইল টেকনলজি, টেক্সটাইল ডিজাইনৰ বিষয়ত BDS আৰু ডিগ্ৰীধাৰী হ'ব লাগিব। দৰমহাৰ নিৰিখ 14,000 টকা। আবেদনৰ অন্তিম তাৰিখ হৈছে 21 জানুৱাৰী। পুনৰ জনাম, তেজপুৰ বিশ্ববিদ্যালয়ৰ এই 6 পদ খালী হৈছে। UGC ষ্ট্ৰাইডৰ কম্পনেণ্ট 1ৰ প্ৰকল্পৰ অধীনত প্ৰজেক্ট এছিষ্টেণ্টৰ 6 পদ খালী হৈছে। প্ৰজেক্ট এছিষ্টেণ্টৰ প্ৰাৰ্থী AICTEৰ দ্বাৰা স্বীকৃতিপ্ৰাপ্ত কলেজ বা ইনষ্টিটিউটৰ পৰা ডিগ্ৰীধাৰী উত্তীৰ্ণধাৰী হ'ব লাগিব আৰু প্ৰাৰ্থীগৰাকীয়ে গড়ে 60% নম্বৰৰ সৈতে টেক্সটাইল টেকনলজি, টেক্সটাইল ডিজাইনৰ বিষয়ত ইঞ্জিনিয়াৰিং ডিপ্ল'মাধাৰী হ'ব লাগিব, নতুবা টেক্সটাইল টেকনলজি, টেক্সটাইল ডিজাইন বিষয়ত BDS ডিগ্ৰীধাৰী হ'ব লাগিব।
মাধ্যমিক শিক্ষা বিভাগত 774টা পদ খালী হৈছে। স্নাতক শিক্ষকৰ বাবে আপোনালোকে কৰিব পাৰিব আবেদন। মাধ্যমিক শিক্ষা বিষয়ত খালী হৈ থকা পদসমূহ হৈছে কলা বিভাগত 224টা পদ, 224টা কলা বিভাগত খালী হৈছে, বিজ্ঞান বিভাগত 121টা পদ খালী হৈছে, হিন্দী বিভাগত খালী হৈছে 29টা পদ, সংস্কৃত পদৰ বাবে খালী হৈছে 13টা পদ, আৰু চাকৰিৰ ক্ষেত্ৰত কলা শাখাৰ অসমীয়া শাখাত 179টা পদ খালী হৈছে, বিজ্ঞানৰ অসমীয়া শাখাত 107টাকৈ পদ খালী হৈছে, হিন্দীৰ অসমীয়া শাখাত 24টা পদ খালী হৈছে, সংস্কৃত অসমীয়া শাখাত 12টা পদ খালী হৈছে, কলা আৰু বঙালী শাখাত 45টা পদ খালী হৈছে, বিজ্ঞান বঙালী শাখাত 14টা পদ খালী হৈছে, হিন্দী বঙালী শাখাত 5টা পদ খালী হৈছে, সংস্কৃত বঙালী শাখাত 1টা পদ খালী হৈছে, দৰমহাৰ নিৰিখ 14,000ৰ পৰা 60,500 টকা সহ 8,700 টকাৰ গ্ৰেড পে লাভ কৰিব। বয়স 1 জানুৱাৰী 2021লৈ 18ৰ পৰা 40 বছৰ হ'ব লাগিব। ছেকেণ্ডেৰী এডুকেশ্যন আছামৰ ৱেবছাইটত অনলাইন যোগেদি দাখিল কৰিব পাৰিব। ইমেইল আইডি হৈছে www.madhyamik.assam.gov.in। আবেদনৰ অন্তিম তাৰিখ হৈছে 31 জানুৱাৰী। আৰু কিছু খবৰ আছে, ক'ত ক'ত আৰু চাকৰি খালী হৈছে, চাকৰি পদ ওলাইছে, আমি জনাই যাম আপোনালোকক এটা চমু বাণিজ্যিক বিৰতিৰ পিছত। বিৰতি এটাৰ পিছত আপোনালোকক স্বাগতম জনাইছোঁ। আপুনি চাই আছে জবছ ইনফো এট 18 আৰু এই অনুষ্ঠানত আজিৰ অতিথি আমাৰ সৈতে আছে NSIC জোনেল জেনেৰেল মেনেজাৰ বিজয় প্ৰকাশ। তেখেতৰ সৈতে আমি কিছু সময় পিছতে সংযুক্ত হ'ম আৰু এই গোটেই বিষয়টোত বা এই গোটেই ক্ষেত্ৰখনত আপুনি কি ধৰণে নিজে সংস্থাপিত হ'বলৈ এটা বাট আপুনি মুকলি কৰিব পাৰিব বা নিজক কি ধৰণে আপুনি সংস্থাপন কৰিব পাৰিব সেই বিষয়ে আপোনালোকক জনাবলৈ যত্ন কৰিম আৰু লগতে আপুনি কথাও পাতিব পাৰিব। ইয়াৰ পূৰ্বে ক'ত ক'ত কিমান পদ খালী হৈছিল সেয়া আমি আপোনালোকক জনাইছিলোঁ জবছ ইনফো এট 18ত প্ৰথমটি বিৰতিৰ পূৰ্বে। কিন্তু এতিয়া আমি কিছু আন তথ্য ল'বলৈ পাৰিম। আপুনি যদি এই চাকৰিৰ পদকেইটাৰ উপৰিও যদি আপুনি নিজাববীয়াকৈ কিবা কৰিবলৈ বিচাৰিছে, আপুনি হয়তো বাট বিচাৰি পোৱা নাই বা আপুনি হয়তো ভাবিছে যে ক'ত এটা দিহা পৰামৰ্শ বা এটা গাইডেঞ্চ এটা হ'লে ভাল হয় অধিক, তেনেহ'লে আমি কিছু সময় পিছতে আমি সংযুক্ত হ'ম। আমাৰ সৈতে এগৰাকী অতিথি সংযুক্ত হ'ব আৰু অতিথিগৰাকী হৈছে জবছ ইনফো এট 18ত আজিৰ অতিথি হৈছে NSIC জোনেল জেনেৰেল মেনেজাৰ বিজয় প্ৰকাশ। আমাৰ সৈতে সম্ভৱতঃ তেখেত সংযুক্ত হৈছে। বিজয় প্ৰকাশ, প্ৰথমে স্বাগতম জনাইছোঁ আপোনাক আমাৰ এই অনুষ্ঠানটিলে। তো পেহলে তো আপছে জাননা চাহেংগে কি আপ ক্যা হমে সলাহ দেনা চাহেংগে, ওয়াট গাইডেন্স উড ইউ লাইক টু গিভ আস, বিকজ আ লট অফ পিপল আর দেয়ার জিনকো সরকারি জো ই পজিশনস হ্যাঁ অলাবা ভি কুছ আপনে সে করনা হতা হ্যায়, তো ক্যা আপ সলাহ দেঙ্গে? জি দেখিয়ে, এসা হ্যায় জেসা মেনে পিছলি বার ভি ইয়ে বাতায়া থা। সর্বপ্রথম মে নিউজ 18 কে সবি দর্শকো কা স্বাগত করতা হু। জেসা কি মেনে পিছলি বার বাতায়া থা কি সরকার সভি কো জব নাহি দে সকতি হ্যায়, ইয়ে প্র্যাকটিক্যালি ইম্পসিবল সি বাত হ্যায়, লেকিন সবকে লিয়ে রোজগার কে অবসর উপলব্ধ করানে কা কাম, অর্থাৎ জব অপরচুনিটিজ ইয়া বিজনেস অপরচুনিটিজ অভেলেবল করানে কা কাম, ইয়েস ইয়ে ভারত সরকার আর রাজ্য সরকার মিলকে কর সকতে হ্যায়। জেসা কি আপনে রিপোর্টস মে ভি দেখা হোগা, ন্যাশনাল স্মল ইন্ডাস্ট্রিজ কর্পোরেশন ছোটে ছোটে উদ্যমিয়ো কি মদদ করতা হ্যায়, ছোটে ছোটে উদ্যম লগানে মে ভি মদদ করতা হ্যায়, উনকে লিয়ে হম ট্রেনিং ভি প্রোভাইড করতে হ্যায়। জেসে কি অভি কারেন্টলি জো হমারে ইয়াহ ট্রেনিং চল রহি হ্যায়, ইসমে ফ্যান্সি ক্যান্ডেলস বানানা হ্যায় ইয়া ফ্যাশন ডিজাইনিং হ্যায় এমব্রয়ডারি হ্যায় या बैग स्टिचिंग है या फूड प्रोसेसिंग में बिस्किट बनाना, केक बनाना, अचार, जैम, जेली, इस तरह के जो हम अपने कैंपस में जो ट्रेनिंग करने हैं जो बामुनी मैदान में है, हाँ जी, वहां पर ये ट्रेनिंग अभी फिलहाल लगभग सभी के लिए ये स्पॉन्सर्ड ट्रेनिंग है, हमें स्टेट गवर्नमेंट से और सेंट्रल गवर्नमेंट से फंडिंग है इसकी जी। तो कैंडिडेट्स के लिए अभी ये बिल्कुल फ्री ऑफ कॉस्ट है और ये फर्स्ट कम फर्स्ट सर्व बेसिस पर होते हैं। आप हमारे ऑफिस आ जाएं या हमारे यहाँ फोन कर लें, आपको एक फॉर्म आ जाएगा व्हाट्सएप में, आप उस फॉर्म भर के हमारे यहाँ भेज दें और जैसे ही बैच शुरू करेंगे हम कांटेक्ट कर लेते हैं कैंडिडेट से जी। अर्थात हम ये समझ ले सकते हैं कि जो ट्रेनिंग आप लोग इम्पार्ट करते हैं वो फ्री ऑफ कॉस्ट होता है, सिर्फ आपको अप्लाई करना होता है? जी जी जी, ये बिल्कुल फ्री ऑफ कॉस्ट है कैंडिडेट्स के लिए और
ये अप्लाई सिर्फ वो कर दें अपने फॉर्म के साथ, इसकी जो बेसिक क्वालिफिकेशन है वो 8th पास है, ताकि जो इंस्ट्रक्शन दिए जाएं वो इंस्ट्रक्शन अच्छे से समझ में आ जाए। ये और जी बहुत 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 समय ऐसा भी होता है कि कैपिटल की थोड़ी कमी होती है, पैसा नहीं होता है, अपने से बिजनेस स्टार्ट करने की जो एक ख्वाब रहता है किसी किसी के मन में, तो वो ट्रेनिंग तो ले लेते हैं लेकिन उसके बाद पैसों की कमी की वजह से वो उसको साकार रूप नहीं दे पाते, तो उस वजह से कभी किसी को जैसे हम ये प्रश्न हम आपसे पूछेंगे, विल गेट बैक टू दैट क्वेश्चन, बट वी हैव अ कॉलर हियर। हेलो, कोरपरा कॉले अपनी अपना परिचय तो दिबा और प्रश्न तो हुदिबो। हेलो, हाय, कोरपरा कॉले अपनी प्रश्न तो हुदिबो। মই একে কয় আপোনাৰ এটা প্ৰেজেন্টলি মই অৰুণাচলতে আছো, ইয়াত প্ৰেজেন্টলি থাকি আছো মা পাপাৰ লগত। মই এইটো সুধিব লৈছো, মই মানে মাষ্টাৰ ডিগ্ৰী কৰিলো আপোনাৰ এন্থ্ৰপলজি লৈ কেনে, তো ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ পৰা। তাত মানে এতিয়া আপোনাৰ গভৰ্ণমেণ্ট কি কি চাকৰিৰ কাৰণে মানে মই এপ্লাই কৰিলে মোৰ ভাল হ'ব? এইকাৰণে কি আপোনাৰতো এতিয়া চব জেগাতো আপোনাৰ কোনোবা প্ৰফেচাৰ টিচাৰ সেইবোৰৰ কাৰণেতো এনেকা কৰিবলৈ নোৱাৰি এপ্লাই। বিজয় প্ৰকাশ জী, উই হ্যাভ আ কলার হিয়ার, শি ওয়ান্টস টু নো অবাউট হার অপরচুনিটিজ অর ও কিস কিস ফিল্ড মে ও আপনা আপনা এক্সপ্লোর কর সকতে হ্যায়। শি হ্যাজ ডান হার মাস্টার্স ইন অ্যানথ্রোপোলজি, সো হোয়াট আর দ্য অ্যাভিনিউজ ওপেন ফর হার, উসমে কুছ বাতানা চাহেঙ্গে আপ? अपार्ट फ्रॉम जो मेरी अंडरस्टैंडिंग है, एंथ्रोपोलॉजी के बाद ये सरकारी जो यूनिवर्सिटीज होते हैं उसमें पढ़ाने के लिए जो काम होता है वो कर सकते हैं, उसके लिए अप्लाई कर सकते हैं, बट उसके साथ साथ शी कैन बी अ गुड कैंडिडेट फॉर फूड प्रोसेसिंग थिंग्स ऑल्सो, जहां पर कि हम लोग हाई एंड, जैसे मैं एक एग्जाम्पल दूं कि एक अरुणाचल एक मिजोरम के दो लोग हैं जो हमारे यहाँ से ट्रेन हुए फूड प्रोसेसिंग पे, उसके बाद अब वो कीवी जो फूड प्रोडक्ट होता है, कीवी जो फ्रूट है उसकी कुछ लोग बियर बनाते हैं, कुछ लोग उसका फ्रूट जूस बनाते हैं और उनका अच्छा कारोबार चल रहा है। तो इट्स ऑलवेज बेटर एंड एडवाइस कि अगर कोई अपना छोटा उद्यम भी कर पाए तो उसकी दिशा में जाए। अगर ये एंथ्रोपोलॉजी है तो इन्होंने इनके पास कुछ बेसिक साइंस की स्टडीज होंगी, उस स्टडी ज्ञान को लेकर के और आगे बढ़ सकते हैं, ट्रेनिंग करके उस बिजनेस में आगे बढ़ सकते हैं। थैंक यू फॉर द सजेशन। वी हैव वन मोर कॉलर, अपनी कोरपरा कॉल है। हेलो, হেল্ল, হয়, আপোনাৰ প্ৰশ্নটো কৰিব। হয়, মই গোলাঘাটৰ পৰা কৈছিলোঁ, বজৰা ভাই। হেল্ল, হয়, শুনি আছো, আপোনাৰ প্ৰশ্নটো কৰক। মই গোলাঘাটৰ পৰা কৈছিলোঁ, হেৰি এইবিলাক হায়াৰ ছেকেণ্ডেৰীৰ কাৰণে কি জব আছে? আপুনি হায়াৰ ছেকেণ্ডেৰী পাছ কৰি উঠিলে, হয়, এতিয়া আপুনি চাকৰি বিচাৰি আছে, হয় হয়, ঠিক আছে, মই প্ৰশ্নটো আগবঢ়াম। আমাৰ সৈতে সংযুক্ত হৈছে এন এছ আই চিৰ জেনেৰেল মেনেজাৰ বিজয় প্ৰকাশ। প্ৰকাশ জী, হমছে এক আপছে এক সৱাল হে, জো জো কলৰ হে হমাৰে সাথ অভি জুড়ে হুৱে, উন্হোনে এইচ এস কৰ লি হে, উসকে বাদ উনকো ক্যা ক্যা অপৰচুনিটিজ, কন সি জব উনকে লিয়ে অভেইলেবল হে, উস বিষয় পৰ কুছ জানকাৰী চাহতে হে। देखिए, अगर इन्होंने अभी 12th पास किया है, वैसे अगर भारत सरकार की जो जॉब्स हैं उसमें मिलिट्री में अप्लाई कर सकते हैं ये, जो 12th के बाद जो अप्लाई की जा सकती है उसके कॉम्पिटिशन में बैठ सकते हैं, और सरकार के जितने कॉम्पिटिशन हैं लोअर ग्रेड के ये उसमें भी बैठ सकते हैं। बट मैं हमेशा ये कहूंगा सबको कि वो अपॉर्चुनिटी के साथ साथ अब अगर आप कुछ घर में ही और घर से ही अपने बिजनेस स्टार्ट कर दें छोटा छोटा, जैसे मैंने बताया ना, फूड प्रोसेसिंग है या केक बनाने का है या बिस्किट है या ब्रेड मेकिंग है या इवन टिश्यू पेपर मेकिंग मशीन आती है आजकल, उसके छोटे छोटे लगते हैं नूडल्स बनाने का, और फिर आपके फैशन डिजाइनिंग अगर ये करना चाहें तो कुछ, और कंप्यूटर हार्डवेयर से रिलेटेड कुछ छोटे छोटे काम करते रहे उसके साथ, डेफिनेटली अगर पढ़ने में अगर उनको लगता है कि वो उनके अंदर वो ज़ील वो एंथुसियाज्म है कि वो कॉम्पिटिशन क्रैक कर सकते हैं, तो वो भी जा सकते हैं, और ये सब एवेन्यूज भी उनके लिए खुला है। डेफिनेटली उनको अपना जवाब और सलाह, आपको आपने जो सलाह दी उनको मिल चुका होगा। थैंक यू सो मच फॉर बीइंग विद अस ऑल दिस टाइम एंड गिविंग अस सच वैल्यूएबल इन्फॉर्मेशन एंड ऑल्सो गिविंग अस योर टाइम। সেয়া আছিল আমাৰ সৈতে সংযুক্ত হয় এন এছ আই চিৰ জোনেল জেনেৰেল মেনেজাৰ বিজয় প্ৰকাশ। তেখেতে বহুখিনি কথা উল্লেখ কৰিলে কি ধৰণে আত্মনিৰ্ভৰ হ'ব পাৰে, আত্মনিৰ্ভৰতাৰে কি ধৰণে নিজকে সংস্থাপিত কৰি নিজৰ উপাৰ্জনৰ এটা সুন্দৰ বাট এটা মুকলি কৰি ল'ব পাৰে।